Namaskar, swagatam janaisu mor onno eti video loi aji video tu enedore arambho kori disu aji hoise Saraswati puja hokolu swali bure nishchoy roi thake ei din tu loi aru logote ganatantra dibok or bohut bohut khubesha janaisu logote Saraswati puja ro baki saukson video tu akha korisu bhal pabo পূজা আহিলে নিশ্চয় স্কুলিয়ালে জীবনৰ বুৰলে বহুত মনত পৰে মানে কি কি কৰিছিলোঁ সদায় যে কাপোৰ মেনেজ কৰোঁ যাতে সৰস্বতী পূজাত পিন্ধিম বুলি আগতিয়া কৈ সৰস্বতী পূজা আহিলে মানে কি পিন্ধিম কি নিপিন্ধিম এনেকুৱাবিলাক মানে মনত উকুলঠগুল লাগি থাকে হে বাকি মই আজি এনেদৰে আহিছোঁ চাওকচোন মোক আজি কেনেকুৱা লাগিছে জনাব দেই বাকি এফালে আমাৰ খানাৰ প্ৰিপৰেশ্বন চলি আছে জুনে জেনেদৰে পাৰে তেনেদৰে সহায় কৰিবলৈ যত্ন কৰিছে আৰু হেয়া সকলো ৰুটি বেলিছে লগতে আমাৰ এখেতেও মহিলাসকলৰ লগত ৰুটি বেলিছে নে তাৰ পাছতে এয়া চাও বন্ধা কবি মটৰ এনেকে সব উছাই মেলি থোৱা আছে পিয়াজ আৰু আমাৰ হনমানু এয়া তাৰ তাৰ পিছলৈ গৈছে আৰু জুনে কমপ্লিট গলো ৰুটি চুটি বেলিলো ভাল লাগে ন এনেদৰে সময় কটাই সকলোৰে লগত বাকি আজি এই সৰস্বতী পূজাৰ ভিডিঅটো কৰোঁতে মানে জুনে জুনে কৰি দিছে আৰু অকল ময়ে ভিডিঅ কৰা নাই আমাৰ এখেত আৰু তেনেকে স্কুলৰ কলিগ এনেকেও কৰি দিছে সকলোৰে এনেদৰে ভিডিঅ কৰি দিয়া ধন্যবাদ আৰু সৰস্বতী পূজাৰ দিনটো এনেদৰে মই ইউটিউব চেনেলটোত ৰাখি থ'লোঁ বাকি ভাল লাগে এনেকুৱাবিলাক কটাই আৰু সকলোৰে লগত হাঁহি ধেমালি কৰি সময়বোৰ কটাই সকলোৰে বহুত বেছি ভাল লাগে নহয় জানো বাকি চাই গৈ থাকোঁচোন ভিডিঅ'টো দেখাকো বেলি ভাল লাগে ৰুটি বেলিছে এই আমাৰ বাবুলা অনবৰত কামত থাকে আজি অকণমান ৰেষ্ট পাইছে ভাবি লাগিছে এইটো মেইন হয় আমাৰ যিকোনো ক্ষেত্ৰত ৰুটি বনাইছে এইজন এইজন এইটো চাকি আছো খানা বনাই আছে হ'ব এইজন কৈছা ফোন কৰিছিলো আপোনালোকে এইজন ক'ত থাকিছিলে মই ফোন মাৰি আছিলোঁ আমি বাইকত আছিলোঁ অঁ বাইকত আছিলোঁ অঁ বাইকত আছিলোঁ এই বিয়া চা নপৰা মানুহবোৰে সেৱা লোৱাগৈ যোৱা আশীৰ্বাদ লোৱা যোৱা হে নহয় অঁ সস্তি আপোনালোককে লাগে যাওক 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 অঁ আশীৰ্বাদ লওকগৈ মই কোন মাৰি আছিলোঁ মোৰ লগত মানুহজন ক'ত গুচি গ'ল আছিব লাগে মই নালওঁ এয়া চাওক আমাৰ স্কুলৰ সৰস্বতী পূজা কমপ্লিট হেৰি লাগি আছে সকল বহি আছে ভিডিঅ' কৰি থোৱা আছে দেই তাত চিন থাকি যাব লাগিব নহয় কাম কৰি থাকক মই কৰি আছোঁ
Kaya ako ilong tok. Video kok sih, bilang ekdom England Amerika apa aja bukan? Hah, sampai kita akan kau dulu. Hindi kau bilang? Hah, Hindi me bulu? Hindi me bulu? Hey, buli? Itna sunder, sunder roti bana raha hai. Hah, ya biho sarasti. पूजा चल रहा है ब्लूकिटिंग मॉडल स्कूल में हर लोग अच्छी तरह काम चला रहा है ठीक है হয়তো মই মাতটো শুনা নাই কারণ এটা হলস্থুল হৈ আছে কারণ আজি সরস্বতী পূজা আর মই এটা বেলেগ লোকত ফুটিতে নিছো সিম্পল কে আহিছো বৰ বিশেষ হৈ গোৱা নাই মাতটো তোমালোকে এপিসোডে লৈ আছো কি টুপনি গল গৈ মই আহিছো এটা স্কুল লৈ আৰু এডুকতে সাপত কৈ আছো মানে ভিতৰতে ৰুম এটাত যোনটো কমন ৰুম তাতে সোমাই তাতে বহি আছো দেখা গ'ল দেখা গ'ল টুপনি গল কাৰণ মই মাতটো থাকি ভালকৈ শুনি পোৱা নাই যিহেতু বহুত ফুলফুল হৈ আছে গতিকে আপোনালোকে বুজিব আৰু আজি সৰস্বতী পূজা সকলোকে বহুত বহুত শুভেচ্ছা জনাইছোঁ আৰু চাগে ছোৱালীবিলাক বহুত ধুনীয়া ধুনীয়া হৈ গৈছে হয় আমিও আগতে যাওঁ বহুত এটা হেঁপাহ থাকে সৰস্বতী পূজালৈ বাকী চাই গৈ থাকিব ভিডিঅ'টো ভাল পাব বুলি আশা কৰিছোঁ বেয়া বহিছে আমাৰ ৰাইজকাল খাবলে এয়া ফুৰি গুচি দিছে দিছেনে মোৰ কম্পিউটাৰটো ছবি আক এয়া আমাৰ ৰাইজকাল বহিছে অ নিকিটা পানী দিছ গিলাছ Thank you.
এফালে দি হল গে এফালে হো আমি এফালে কই হয়ে যাবো যাও গে রাহি আছে উঠিছ তোমালোকে খালা নাই বেগ চাই ৰবা সৰস্বতী পূজা আজি ইমানতে সমাপ্ত হৈছে আৰু ন আমাৰ এতিয়া কুকুৰা আহি আছে সৰস্বতী পূজা যিহেতু গ'ল এতিয়া কুকুৰা খাম আমি ঘৰত গৈ দবা মাৰো আমাৰ ঘৰলৈ যাবা আজি সৰস্বতী পূজাৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ বাকী চাই ভাল পালে বুলি আশা কৰিছোঁ হাঁহি ধেমালিৰ মাজেৰে এনেদৰে আমি সৰস্বতী পূজাৰ দিনটো কটালোঁ আৰু সেয়াই যদি ভাল পালে তেন্তে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব আপোনালোকৰ কমেণ্টলৈ মই সদায় ৰৈ থাকোঁ বাকী সেয়াই আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ বাই বাই আকৌ আহিম নতুন নতুন ভিডিঅ'ৰ সৈতে আজিলৈ ইমান Oh.